ইতিমধ্যে ভাৰতীয় নিৰ্বাচনী আয়োগে ঘোষণা কৰা সমষ্টি পুনৰ নিৰ্ধাৰণ তালিকাখনক লৈ আমি এই তালিকাখনৰ ক্ষেত্ৰত কিছু কিছু ক্ষেত্ৰত আমি সন্তুষ্টি প্ৰকাশ কৰিছোঁ আৰু কিছু কিছু ক্ষেত্ৰত আমি সুখী হ'ব পৰা নাই। প্ৰথমে আমি সুখী হ'ব পৰা বিষয়কেইটা ক'ব বিচাৰিছোঁ যে বিশেষকৈ আমি মৰাণ সমষ্টি অৰ্থাৎ বৃহত্তৰ মৰাণ অঞ্চলৰ উন্নয়নৰ স্বাৰ্থত দুটামান দাবী জনাইছিলোঁ যে পূৰ্বতে প্ৰকাশ হোৱা খচৰা তালিকাত আমি জানিব পৰা মতে তিলৈ পঞ্চায়তৰ তিনিটা ৱাৰ্ড আৰু মৰাণ দিখাৰী জিলা পৰিষদখন নতুনকৈ নামাকৰণ কৰা খোৱাং সমষ্টিত অন্তৰ্ভুক্ত কৰিবৰ কাৰণে খচৰা তালিকাত প্ৰকাশ হৈছিল আৰু আমি মৰাণৰ কেইবাটাও দল সংগঠনে অনুষ্ঠান প্ৰতিষ্ঠানে আমি ভাৰতীয় নিৰ্বাচনী আয়োগৰ ওচৰত আমি দাবী জনাইছিলোঁ যে মৰাণ নগৰখনৰ বৃহত্তৰ স্বাৰ্থত যাতে এই নগৰখন ত্ৰিখণ্ডিত নহয়। আপোনাভাৱে জানে যে ইতিমধ্যে চৰাইদেউ জিলা অংশত মাহমৰা সমষ্টি আৰু ডিব্ৰুগড় জিলা অংশ সামৰি মৰাণ সমষ্টিত অন্তৰ্ভুক্ত আৰু মৰাণ সমষ্টিৰ অংশটো দিখাৰী গাঁও পঞ্চায়ত আৰু তিলৈ নগৰ গাঁও পঞ্চায়ত এই দুখন পঞ্চায়তত অন্তৰ্ভুক্ত হৈ আছে আৰু সেই খচৰা তালিকাত প্ৰকাশ হৈছিল যে তিলৈ নগৰ গাঁও পঞ্চায়তৰ একাংশ আৰু দিখাৰী গাঁও পঞ্চায়তখন খোৱাং সমষ্টিত নামাকৰণ কৰিব লাগে, নামাকৰণ কৰাৰ খচৰা প্ৰকাশ হৈছিল আৰু লগে লগে আমি নিৰ্বাচনী আয়োগক অনুৰোধ জনাইছিলোঁ লিখিতভাৱে যে যিকোনো এটা সমষ্টিত মৰাণ দিখাৰী জিলা পৰিষদৰ অন্তৰ্গত চাৰিখন পঞ্চায়ত মৰাণ দিখাৰী জিলা পৰিষদ তিলৈ নগৰ মৰাণ দিখাৰী পঞ্চায়ত তিলৈ নগৰ গাঁও পঞ্চায়ত বামুণবাৰী পঞ্চায়ত আৰু গছপুৰীয়া পঞ্চায়ত আৰু সেই চাৰিখন পঞ্চায়তৰ ভিতৰত তিনিখন পঞ্চায়ত মৰাণ দিখাৰী জিলা গাঁও পঞ্চায়ত তিলৈ নগৰ গাঁও পঞ্চায়ত আৰু বামুণবাৰী গাঁও পঞ্চায়তক তিনিখন সমষ্টিত অন্তৰ্ভুক্ত কৰাৰ কাৰণে আমি আদৰণি জনাইছোঁ। এইকাৰণে যে আমি নিৰ্দিষ্ট কৰি দিয়া নাছিলোঁ যে মৰাণ সমষ্টি সেই সময়ত মৰাণ সমষ্টি আছিল নতুনকৈ মৰাণ সমষ্টি নহয় তিনিখন সমষ্টিত যিকোনো এটা সমষ্টিত অন্তৰ্ভুক্ত কৰিবৰ কাৰণে। এইকাৰণে তিনিটা সমষ্টিত অন্তৰ্ভুক্ত কৰিলে আচলতে বিভিন্ন ক্ষেত্ৰত প্ৰশাসনিকভাৱেই হওক বা সামাজিকভাৱেই মৰাণৰ উন্নয়নৰ ক্ষেত্ৰত ভৱিষ্যতৰ দিনত সমস্যাৰ সন্মুখীন হ'ব লগা হ'লহেঁতেন। সেইকাৰণে আমাৰ আবেদনৰ প্ৰতি লক্ষ্য ৰাখি নিৰ্বাচনী আয়োগে তিনিখন সমষ্টিত এই পঞ্চায়তকেইখন অন্তৰ্ভুক্ত কৰাৰ কাৰণে আমি অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু এই সংবাদমেলতে আমি ইতিমধ্যে ঘোষণা কৰি থোৱা মৰাণ মহকুমা আমাৰ দীৰ্ঘদিনীয়া মৰাণবাসীৰ দীৰ্ঘদিনীয়া দাবী মৰাণ মহকুমা আচলতে ঘোষণা হ'ল যদিও কাগজে পত্ৰেহে ঘোষণাতে ৰ'ল। গতিকে আমি শীঘ্ৰেই এই মৰাণ মহকুমাৰ আন্তঃগাঁথনিসমূহ কাৰ্যকৰী কৰি আচলতে কাৰ্যক্ষম কৰি তুলিবৰ কাৰণে আমি চৰকাৰক আমি দাবী জনাইছোঁ আৰু ভৱিষ্যতৰ দিনত এই ইতিহাস প্ৰসিদ্ধ মৰাণ সমষ্টিৰ নাম ভৱিষ্যতে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিবলৈ হ'লে মৰাণ যেনেকৈ চাবুৱা লাহোৱাল নামেৰে নামাকৰণ কৰিছে আৰু বহু সমষ্টি তেনেধৰণে যেনেকৈ নগাঁও বটদ্ৰৱা সমষ্টিৰ নামাকৰণ কৰিছে ঠিক তেনেকৈ মৰাণ আৰু খোৱাং সমষ্টিৰ নামেৰে নামাকৰণ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। আৰু যিকেইটা খুব বিশেষকৈ উজনি অসমৰ খিলঞ্জীয়াসকলৰ সম্পূৰ্ণ প্ৰভুত্ব থকা সমষ্টি আজি আমগুৰি সমষ্টি বিলুপ্ত কৰাৰ ক্ষেত্ৰত আমি সুখী নহয়। ঠিক তেনেকৈ অন্য এটা সম্পূৰ্ণ খিলঞ্জীয়া প্ৰভুত্ব থকা সমষ্টি লাহোৱাল সমষ্টি বিলুপ্ত কৰাৰ ক্ষেত্ৰত আমি কিন্তু সুখী নহয়। তাৰ সমান্তৰালভাৱে এটা কথা আমি সুখী যে ধেমাজি জিলাৰ যি নতুনকৈ নামাকৰণ কৰা চিচিবৰ গাঁও সমষ্টিটো সংৰক্ষণ মুক্ত কৰাৰ কাৰণে কিন্তু আমি বিশেষকৈ মই সদৌ অসম চুটীয়া ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা হিচাপে আমি আদৰণি জনাইছোঁ। গতিকে এই বিষয়কেইটা লৈয়ে আজি এই সংবাদমেলখন আমি আয়োজন কৰিছোঁ আৰু পৰৱৰ্তী বিষয়সমূহৰ সম্পৰ্কত বক্তব্য প্ৰদান কৰিবৰ কাৰণে আমাৰ পৰিচয় শৰ্মা ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ। মৰাণ এখন ঐতিহাসিক নাম আৰু এই মৰাণখনক লৈ পিনে আমি বহু সপোন দেখিছোঁ। আপোনালোকে জানে যে আমি 2015 চনত আমি মৰাণ মহকুমা হিচাপে আমি মৰাণখনক আমি বিচাৰিছিলোঁ আৰু সেই সময়ত
2015 চনত এটা গভর্নমেন্ট নোটিফিকেশন হয়েছিল আর এটাই মরাণখনক মহকুমা হিসেবে ঘোষণা করা সরকার ঘোষণা করেছে আর তার গেজেটেড যে নোটিফিকেশন এটি অলরেডি মরাণত আসছিল সেই সময় আপনাদের জানে যে বিতুপন নেও যেটা SDC আছিল আর তৎকালিকভাবে মরাণ মহকুমার SDO হিসাবে তখন দায়িত্বভার অর্পণ করা হয়েছিল কিন্তু যিকি নহক কিবা বিশেষ হেৰি বকট সেই সময়ত আমি দেখবলে পাইছিলোঁ যে মৰাণ মহকুমাখন যিটো কাগজে পত্ৰে যেনেধৰণে আছিল ঠিক তেনেধৰণে হৈ থাকিল কিন্তু পৰৱৰ্তী সময়ত যেতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত প্ৰশ্ন আহিল তেতিয়া মৰাণ এখন এটা নগৰ হিচাপে ইন ফিউচাৰত আমি মৰাণ মিউনিচিপেল কৰ্পৰেশ্যন বা টাউন কমিটি হিচাপে বিচাৰিছোঁ আৰু ঠিক মৰাণৰ এটা অংশ বা দুটা অংশ তিনিটা ভাগত বিভক্তকৰণৰ যিটো চেষ্টা চলি আছিল এই চেষ্টাক আমি এনেধৰণৰ আমি এটা চিন্তা কৰিছিলোঁ আমি সম্পূৰ্ণ যে মৰাণখন যাতে ত্ৰিখণ্ডিত নহয় মৰাণখন যাতে ভাগ ভাগ নহয় মৰাণ এক হৈ থাকক আৰু সেইবাবে আমি ভাৰতৰ নিৰ্বাচনী আয়ুক্ত মহোদয়লৈ আবেদন জনাইছিলোঁ যে এই মৰাণখনক যাতে কোনো পধ্যে ত্ৰিখণ্ডিত কৰা নহওক বা ত্ৰিখণ্ডিত কৰা নহওক মৰাণখন য'তেই থাকক যি সমষ্টিত সেই সময়ত আপোনালোকক জানে যে মৰাণ সমষ্টি হিচাপে আমি জানিছিলোঁ আৰু মৰাণ সমষ্টিত যদি থাকিবলগীয়া হয় মৰাণ সমষ্টিত থাকক নতুবা যদি কোনোবা এটা বেলেগ সমষ্টি বা যাবলগীয়া আছে তেতিয়াহ'লে এই গোটেই মৰাণৰ যিখিনি আছে ঢিকাৰী পঞ্চায়তৰ পৰা আৰম্ভ কৰি তিলনগৰ পৰ্যন্ত গোটেই পঞ্চায়তখিনি যাতে এটা সমষ্টিত অন্তৰ্ভুক্ত হওক আৰু সেইমতে আমাৰ নিৰ্বাচনী আয়ুক্ত আমাৰ এই কথাখিনি আমাৰ আবেদনৰ প্ৰতি লক্ষ্য ৰাখি তেখেতসকলে এই ব্যৱস্থাটো কৰিলে আৰু ইতিমধ্যে আপোনালোকে জানে যে আমি দেখিবলৈ পাইছোঁ যে অলৰেডি আমাৰ মৰাণ সমষ্টিত আমাৰ নগৰ যিটো মৰাণৰ যিটো এইটো আৰ্বান ডেভেলপমেণ্ট কাইলৈ গৈ পিনে মিউনিচিপেল ডেভেলপমেণ্ট হ'ব টাউন কমিটি হ'ব বহু সপোন আছে মৰাণখনক লৈ পিনে গতিকে আমি বিচাৰিছোঁ যে মৰাণখনক যেতিয়া এটা সমষ্টিৰ ভিতৰত দুটি মৰাণ অন্তৰ্ভুক্ত হোৱাৰ কাৰণে আমি নিৰ্বাচনী আয়ুক্তক আমি ধন্যবাদ জনাইছোঁ আৰু সমষ্টি পুনৰ নিৰ্ধাৰণ সম্পৰ্ক লৈ পিনে যেনেধৰণৰ ভৱিষ্যতত মৰাণখন যাতে ঐতিহাসিকভাৱে এই নাম জীয়াই থাকক তাৰ কাৰণে যেনেধৰণৰ মৰাণ চাবুৱা মৰাণ চাবুৱা লাহোৱাল চাবুৱা লাহোৱাল যিটো তেওঁলোকৰ সেই সময়ত আমিও আছিলোঁ আৰু তেওঁলোকে ডিমাণ্ড দিছিলে যদি কেনেবাকৈ চাবুৱা সমষ্টিটো হেৰি লাহোৱাল সমষ্টিটো নাইকিয়া হয় তেতিয়াহ'লে চাবুৱা লাহোৱাল হিচাপে নামটো নামাকৰণ কৰক আৰু নিৰ্বাচনী আয়ুক্তে সেই হিচাপে নামটো ৰাখিছোঁ আমিও বিচাৰিছোঁ যে সম্পূৰ্ণ যেতিয়া 2026 চনত সম্পূৰ্ণ তালিকাভুক্ত হ'ব সেই সময়ত যাতে আমাৰ মৰাণৰ লগতে খোৱাঙৰ লগতে মৰাণৰ নামটো যাতে তাত অন্তৰ্ভুক্ত হৈ থাকে তাৰ কাৰণে আমি নিৰ্বাচনী আয়ুক্তক অনুৰোধ জনাইছোঁ ধন্যবাদ।